নমস্কাৰ বন্ধুসকল সকলোকে মোৰ ইউটিউব চেনেল assamesetechnogyanলৈ স্বাগতম জনাইছো পুনৰ এবাৰ এটা নতুন ভিডিঅ'ৰ সৈতে আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম এই তলত দেখিছে কেনেদৰে মোৰ চেনেলটোত যদি প্ৰথমে ভিডিঅ'টো সাবস্ক্ৰাইব কৰিব ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব এনেদৰে যেটো তলত গৈ আছে ন দেখিব পাইছে লং টেক্সট কেনেদৰে আমি তাক লং টেক্সট স্ক্ৰলিং কেনেদৰে বনাই কেনেদৰে এফালে গৈ আছে দেখিছে কেনেদৰে বনাব পাৰি যি টিভি চেনেলবোৰ যেনেকৈ বনায় তলত ব্ৰেকিং নিউজ বা তলত যেনেকৈ এডভাৰটাইজবোৰ কৰে এফালে গৈ থাকে কেনেদৰে বনাব পাৰি কাইনমাষ্টাৰ ইউজ কৰি মোবাইলতে সেই বিষয়ে আলোচনা কৰিম আৰু যদি আপোনালোকৰ তাৰ আগতে মোৰ এটা সৰু ৰিকুৱেষ্ট যদি মোৰ চেনেলটো প্ৰথমে ভিজিট কৰিছে নহ'লে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব ভিডিঅ'বোৰ লাইক কৰিব ভিডিঅ'ৰ ওপৰত কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আগন্তুক সকলোবোৰ ভিডিঅ' আপোনালোকে নটিফিকেশ্যন পাই থাকে ধন্যবাদ ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে কাইনমাষ্টাৰত গৈ ইয়াত এমটি প্ৰজেক্টত ক্লিক কৰি যিকোনো এটা ৰেচিঅ' লৈ আমি এটা প্ৰজেক্ট ক্ৰিয়েট কৰিব বদল মিডিয়াত কৰিছোঁ মই আৰু ইয়াৰ পৰা স্ক্ৰীনশ্বটৰ পৰা মই এখন গ্ৰীণ স্ক্ৰীন লৈ লৈছোঁ গ্ৰীণ স্ক্ৰীন এইখন দেখিছে দেন ইয়াক মই কি কৰিব পাৰিব ক্ৰপ কৰি লৈছোঁ চিম্পলি এণ্ড পজিশ্যন ইয়াক মই অলপ বহাই লৈছোঁ দেন ইয়াত আমি বেকগ্ৰাউণ্ড ল'ব লাগিব মই ইয়াত ব্লু কালাৰ লৈছোঁ বেকগ্ৰাউণ্ড দেন ইয়াক ধুনীয়াকৈ এডজাষ্ট কৰি লৈছোঁ তলত থাকিব ইয়াৰ সৈতে সমান কৰি দিছোঁ ইয়াত যাব লাগিব আমি টেক্সটত গৈ ইয়াত মই টেক্সট যিকোনো লিখিব পাৰে মই ইয়াত লিখি লৈছোঁ চিম্পলি পেষ্ট কৰি লৈছোঁ চেনেল লৈ এহাইট হ'ব লাগিব খালি ইয়াত দেখিছে এহাইট হ'ব লাগিব ধুনীয়াকৈ নহ'লে দিগদাৰ হ'ব লিখিব এনিমেশ্যনটো বনোৱাত দেন ইয়াত কি কৰিছোঁ মই ইয়াৰ সৈতে সমান কৰি লৈছোঁ দেন ইয়াক শেষলৈ লৈ গৈছোঁ এনিমেশ্যন দিব এনিমেশ্যনত ক্লিক কৰিছোঁ আৰু দেন ইয়াত লাষ্টলৈ আহি আমি ইয়াক যলৈকে যাব তালৈকে দি দিছোঁ দেন ইয়াত এনিমেশ্যনত প্ৰেছ কৰিছোঁ দেন এতিয়া চাওকচোন দেখিছে ইয়াত অলপ এতিয়া চাওক নমস্কাৰ বন্ধুসকল সকলোকে মোৰ চেনেল লৈ স্বাগতম জনাইছোঁ কি ধুনীয়াকৈ হৈ গৈছে দেখিছে আৰু আমি ইয়াক স্পীড শ্ল' কৰিব পাৰোঁ এইটো আমি ডিউৰেশ্যনটো বঢ়াই কমাই ইয়াত যদি মই বঢ়াই দিছোঁ ইয়াত শ্ল' হৈ গৈছে এনেদৰে আপোনালোকে যিকোনো এনিমেশ্যন বনাব পাৰে নিউজ চেনেলৰ নিচিনাকৈ এনেদৰে তল চাইডে এনেকৈ বনাব পাৰে বা এডভাৰটাইজ কৰিব পাৰে নিজৰ চেনেলটোৰ প্ৰমোশ্যন কৰিব পাৰে গতিকে এনেদৰে বনাই ইয়াত চিম্পলি ইয়াত এক্সপৰ্ট কৰি ল'লেই হ'ল এক্সপৰ্ট কৰি পেলাই আপোনালোকে নিজৰ যিকোনো ভিডিঅ'ত ইয়াক লগাব পাৰে গতিকে ধন্যবাদ বন্ধুসকল শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে যদি ভিডিঅ'টো ভাল লাগে কিবা যদি সহায় হ'ল সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ